আপনি আরো অকনমান দূরে আরো পাব, তেতিয়াহে আপনার যেহেতু ল'ৰা ছোৱালী চাৰিটা, পৰিবাৰ আছে, পৰিয়ালটো চলাব লাগিব আপুনি, সেয়েহে আপুনি আৰু অকণমান দূৰত আৰু আপুনি যোনদিনা ভঙা চিঙা লাগিছে ক'ত জমা দিয়ে, ক'ত জমা দিয়ে আপুনি? ঠিক আছে
তেতিয়াহে আপোনাৰ ব্যৱসায় চলিব, ল'ৰা ছোৱালী চাৰিওজনে চলিব, আপোনাৰ পৰিয়াল চলিব লাগিব। আমাৰ দ্বিতীয়গৰাকী প্ৰতিযোগী আমাৰ ইতিমধ্যে উপলি গৈছে, তেখেতক প্ৰস্থান কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ধন্যবাদ।